নমস্কাৰ, স্বাগতম এই মুহূৰ্তলৈ ষ্টুডিঅ'ত প্ৰণস্মিতা গোস্বামী। অসম সাহিত্য সভাৰ পঞ্চ সপ্তদীতম শুৱালকুছিৰ অধিৱেশনৰ আজি চতুৰ্থ দিন। উখল মাখল হৈ পৰিছে শুৱালকুছিৰ জ্যোতি ক্ষেত্ৰ, সাহিত্যানুৰাগীৰে ভৰিছে অধিৱেশন থলী। আজি পুৱা সোমাজৰ এখন পতাকাক মূল হিচাপে লৈ চাৰিওফালে উত্তোলন কৰা হ'ব অসম সাহিত্য সভাৰ 102খন পতাকা। অনুষ্ঠিত হ'ব সাহিত্য সভাৰ প্ৰথমখন মুকলি অধিৱেশন, আৰু এই অনুষ্ঠানতে সাহিত্য সভাৰ নৱনিৰ্বাচিত সভাপতি কুলধৰ শইকীয়াক আদৰি অনাৰ লগতে সভাপতিৰ দায়িত্ব অৰ্পণ কৰিব বিদায়ী সভাপতি ডঃ পৰমানন্দ ৰাজবংশীয়ে। প্ৰথম মুকলি অধিৱেশনত ৰাম কুমাৰ মুখোপাধ্যায়ে মুখ্য অতিথিৰ আসন অলংকৃত কৰাৰ লগতে উপস্থিত থাকিব বহুকেইগৰাকী বৰেণ্য ব্যক্তি। আৰু পতাকা উত্তোলন কাৰ্যসূচী বৰ্তমান আৰম্ভ হৈছে। উপস্থিত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা। ৰাজু, আপোনাৰ সৈতে সংযোগ স্থাপন কৰিছো। আৰু অসম সাহিত্য সভাৰ আজি যিহেতু চতুৰ্থ দিন, পতাকা উত্তোলন হৈ আছে, ৰাজু সবিশেষ আৰু জনাওক। ইতিমধ্যে 102খন পতাকা উত্তোলন কৰা হৈছে, আৰু ৰশ্মিতা লগতে অমূৰ আপোনাৰ দেশ প্ৰথমতে পৰিৱেশন কৰা হ'ল, আৰু অমূৰ আপোনাৰ দেশ পৰিৱেশনৰ লগে লগে প্ৰত্যেকখন পতাকা যদি আমি চাওঁ তেনেহ'লে জ্যোতিক্ষেত্ৰৰ আমি এই পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছোঁ। খুব এক সুন্দৰ পৰিৱেশ বৰ্তমান ইয়াত বিৰাজ কৰিছে, আৰু সাহিত্যানুৰাগী যিসকল আছে সকলো ইয়াত এই পতাকাৰ তলত একত্ৰিত হৈছে। ইয়াত 102খন পতাকা তাৰ তলত সকলো একত্ৰিত হৈছে, আৰু আমি সভাপতিৰ সৈতে সভাপতিয়ে বৰ্তমান ভাষণ দিব। বৰ্তমানৰ যিগৰাকী সভাপতি আছে পৰমানন্দ ৰাজবংশী, সদ্য প্ৰাক্তন হ'ব তেওঁ আজিৰ পৰাই, আৰু তাৰপিছতেই আজি কুলধৰ শইকীয়াই দায়িত্ব যিহেতু গ্ৰহণ কৰিব, আৰু বৰ্তমান পৰমানন্দ ৰাজবংশীয়ে ভাষণ ৰাখিছে, আমি সেই ভাষণৰ মাজলৈ কিছু যাব বিচাৰিম ৰশ্মিতা। অসম সাহিত্য সভাৰ পঞ্চ সপ্তদীতম এই শুৱালকুছি অধিৱেশনত যিসকল সতীৰ্থ হয় আমাৰ সৈতে অসম সাহিত্য সভাৰ পতাকা উত্তোলন কৰিবৰ কাৰণে ইতিমধ্যে সমবেত হৈছে, আৰু লগে লগে আমাৰ অন্যান্য যিসকল কৰ্মকৰ্তা আজি এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে, সাংবাদিক বন্ধু তথা সকলোকে মই অসম সাহিত্য সভাৰ তৰফৰ পৰা আন্তৰিক শ্ৰদ্ধা আৰু সম্ভাষণ জ্ঞাপন কৰিছোঁ। হে সুধীবৃন্দ, আপোনাভাৱে জানে যে যিখন পতাকা এই পতাকাখনৰ পিছতেই অসমবাসীয়ে আন এখন জাতীয় পতাকাক সন্মান কৰে। সেইখন পতাকাৰ তলত যেতিয়া জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষ আৰু সকলো ৰাজনীতিত সকলোবোৰ যেতিয়া সমবেত হয় তেতিয়া তেওঁলোকে সকলোবোৰ কথাই পাহৰি যায়, কিন্তু এটা কথা তেখেতসকলে মনত ৰাখে, সেয়া হৈছে জাতীয় চিন্তা আৰু অসমৰ জাতীয় জীৱন। আৰু এইখন পতাকাৰ নামেই হৈছে অসম সাহিত্য সভাৰ পতাকা। যেতিয়া আমি এইখন পতাকাৰ তলত যেতিয়া সমবেত হওঁ তেতিয়া আমি পাহৰি যাওঁ পতাকাই ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাৰ পিছতে আমাৰ জাতীয় জীৱনৰ পতাকা। আমি কেনেকৈ এগৰাকী অসমৰ মানুহ হিচাপে আমি এই পতাকা তলতে আজি প্ৰায় 103 বছৰ ধৰি জাতীয় জীৱনৰ চিন্তা কৰি আহিছোঁ হওক, আৰু আজি আমাৰ জাতীয় জীৱনৰ সন্দিক্ষণত আমি এই কথাখিনিয়ে আপোনাকো ক'ব পাৰোঁ যে কথা অসম সাহিত্য সভাই আজিও এই যি সংকট মুহূৰ্ত, সেই সংকট মুহূৰ্তত জাতীয় জীৱনৰ কাৰণে ইচ্ছক বাৰ্তা বহন কৰি থাকিব। আৰু আহক, আজি এই শুৱালকুছি পঞ্চ সপ্তদীতম যি অধিৱেশন, এই অধিৱেশনত অসম সাহিত্য সভাক শক্তিশালী কৰোৱা হওক, অসমৰ জনজীৱনক শক্তিশালী কৰোৱা হওক, আৰু জাতীয় জীৱনলৈ অসম সাহিত্য সভাৰ যি নেকি সাহিত্য উৎসৱ আৰু অন্যান্য জাতীয় জীৱনৰ চিন্তা চৰ্চা যিবিলাক কাৰ্যসূচী, সেই কাৰ্যসূচীৰ মাজেদি আমি সমগ্ৰ অসমবাসীক, সমগ্ৰ ভাৰত ৰাষ্ট্ৰক আৰু সমগ্ৰ বিশ্ববাসীক দেখুৱাই দিওঁ যে পৃথিৱীৰ ভিতৰত যদি ঐতিহ্যপূৰ্ণ এটাই যি সংগঠন, সাহিত্য সংগঠন আছে, সেই সংগঠনৰ নামেই হৈছে অসম সাহিত্য সভা। অসম সাহিত্য সভাৰ বাহিৰে এই ধৰণৰ গণতান্ত্ৰিক আৰু ঐতিহ্যপূৰ্ণ জাতীয় অনুষ্ঠান ক'তো নাই, আৰু সেইকাৰণে অসমবাসীয়ে কেৱল অসম সাহিত্য সভাক লৈ গৌৰৱ কৰিব পাৰে। আজি গৌৰৱ কৰা বহু বিষয় আছে যদিও আমি কিন্তু অসম সাহিত্য সভাৰ এই
জাতীয় জীবন অসমীয়া ভাষাক লৈ অসমৰ জাতীয় চিন্তাধাৰাক লৈ যি ধৰণে আমাৰ অন্যতম যিসকল পুৰুধা ব্যক্তিয়ে এই জাতীয় জীৱন গঢ়ি তুলিলে সেইসকললৈ মোৰ শ্ৰদ্ধা জ্ঞাপন কৰি আজি মই আমাৰ এই বস্ত্ৰ নগৰী ৰূপেহাট শুৱালকুছিৰ পঞ্চ সপ্তম অসম সাহিত্যসভাৰ অধিৱেশনৰ পতাকা উত্তোলন কৰিলোঁ আৰু লগে লগে আপোনালোক আটাইকে যিসকলে আমাৰ সৈতে পতাকা উত্তোলনত সহযোগ কৰিলে সেইসকললৈ মই আন্তৰিক শ্ৰদ্ধা আৰু শলাগ জ্ঞাপন কৰি মই সামৰিছোঁ। চিৰস্নেহী মোৰ ভাষা জননী, চিৰস্নেহী মোৰ ভাষা জননী, অসম সাহিত্য সভা দীৰ্ঘজীৱী হওক, অসম সাহিত্য সভা দীৰ্ঘজীৱী হওক, অসম সাহিত্য সভা। এয়া আছিলে পৰমানন্দ ৰাজবংশী। ইতিমধ্যে পৰমানন্দ ৰাজবংশীয়ে তেওঁ ভাষণ ৰাখিলে আৰু এতিয়াও শুৱালকুছিৰ অধিৱেশন যাতে সফল হয় তাৰ বাবে এনেধৰণে শ্লোগান দিয়া হৈছে আৰু সকলোৱে একেলগে শ্লোগান দিছে। আমি পৰমানন্দ ৰাজবংশীৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। তেওঁ পতাকা উত্তোলনৰ কাৰ্যসূচী যিহেতু সমাপন কৰিছে তাৰপিছত তেওঁ নামি আহিব আৰু নামি অহাৰ পিছতে তেওঁ কি মন্তব্য প্ৰদান কৰে সেয়া আমি জানিবলৈ চেষ্টা কৰিম। আৰু ইতিমধ্যে কৈছোঁ যে শুৱালকুছি অসম সাহিত্য সভাৰ যি পঞ্চ সপ্তম অধিৱেশন আছে তাৰ আজি তৃতীয়টো দিন আৰু তৃতীয়টো দিনতে পৰমানন্দ ৰাজবংশীয়ে দায়িত্বভাৰ অৰ্পণ কৰিব কুলধৰ শইকীয়াক। নতুন তেওঁ যিহেতু সাহিত্যসভাৰ সভাপতি, গতিকে সেই সভাপতিগৰাকীক তেওঁ দায়িত্বভাৰ অৰ্পণ কৰিব আৰু তাৰ পূৰ্বে আমি দেখুৱাইছো খুব সুন্দৰ এক পৰিৱেশ বৰ্তমান ইয়াত বিৰাজ কৰিছে আৰু যুতিক্ষেত্ৰত আৰু যুতিক্ষেত্ৰৰ আন এক পৰিৱেশ আমি দেখুৱাম। এগৰাকী মহাত্মা গান্ধীৰ ৰূপত আহিছে নিতুল কৃষ্ণক। মই অনুৰোধ জনাইছোঁ নিতুল কৃষ্ণ যদি ইফালে আহে আমি দেখুৱাব পাৰোঁ যে এগৰাকী মহাত্মা গান্ধীৰ ৰূপত এগৰাকী লোক আহিছে। সেইগৰাকী লোকক এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিছোঁ কাৰণ যুতিক্ষেত্ৰৰ কাষতেই যিহেতু মহাত্মা গান্ধীয়ে ইয়াত যেতিয়া ইয়ালৈ আহিছিলে এই অঞ্চললৈকে আহিছিলে আৰু তেওঁ ভৰি ৰাখিছিলে ধীৰাজমোহন ভৰালি ডাঙৰীয়া আছে যে মহাত্মা গান্ধীৰ ৰূপত এগৰাকী লোকক দেখা গৈছে মহাত্মা গান্ধীৰ ৰূপত আহিছে নতুনকৈ তেখেত মহাত্মা গান্ধীৰ ওপৰত তেওঁ মানে এইটো মহাত্মা গান্ধীৰ ৰোলটো আদা কৰে। তেওঁ আমাৰ হাই প্ৰদৰ্শনী এই পতাকাতলীত অহাৰ কাৰণে আমি বহুত সুখী আৰু আমাৰ যি পৰমাত্মা মহাত্মা গান্ধী তেওঁক আমি আজি এই তেওঁৰ জৰিয়তে আমি পঢ়িছোঁ। ধন্যবাদ, ধন্যবাদ জনাইছোঁ। আৰু পৰমানন্দ ৰাজবংশী কিছু সময়ৰ পিছতে নামি আহিব, আমি তেওঁৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। তাৰ পূৰ্বে আমি ইয়াৰ পৰিৱেশ দেখুৱাইছোঁ যে সাহিত্যানুগীৰে বৰ্তমান ঘূৰি পৰিছে এনেধৰণে যুতিক্ষেত্ৰ আৰু যুতিক্ষেত্ৰত তৃতীয়টো দিন আজি অসম সাহিত্য সভাৰ শুৱালকুছিৰ যি অধিৱেশন আছে পঞ্চ সপ্তম অধিৱেশন, সেই পঞ্চ সপ্তম অধিৱেশনৰ আজি তৃতীয়টো দিন আৰু তৃতীয়টো দিনতেই আজি মূল অধিৱেশন আজি যিহেতু হ'ব আৰু আমি যদি চাওঁ তেনেহ'লে প্ৰথমটো দিন আৰু দ্বিতীয়টো দিন তেওঁলোকে সুচাৰুৰূপে পাৰ কৰিলে আৰু আজি তৃতীয়টো দিন আৰু তৃতীয়টো দিনতো সকলো সাজু হৈছে সম্পূৰ্ণৰূপে তেওঁলোকৰ যে মূল অধিৱেশন যাতে সুচাৰুৰূপে পাৰ হৈ যায় তাৰ বাবে তেওঁলোকে সকলোৱে যৎপৰোনাস্তি তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে। ইয়াত আমি যদি চাওঁ তেনেহ'লে সাংবাদিকৰে বৰ্তমান ভৰি পৰিছে, আমি সেইখিনিও দেখুৱাইছোঁ যে ইয়াত যিসকল সাংবাদিক আছে সাংবাদিকসকলেও ইয়াত ভিৰ কৰি তেওঁলোকে ইয়াৰ বাতৰি সুচাৰুৰূপে পৰিৱেশন কৰাৰ বাবে তেওঁলোকে যৎপৰোনাস্তি চেষ্টা কৰিছে আৰু কেইটামান মুহূৰ্ত তাৰপিছতে পৰমানন্দ ৰাজবংশী উভতি আহিব পতাকাস্থলীৰ পৰা। পতাকা তেওঁ মূল পতাকাখন যিহেতু তেওঁ উত্তোলন কৰিছে আৰু তেওঁ আজি বিদায়ী সভাপতি, ইয়াৰ পিছৰে পৰা দায়িত্ব গ্ৰহণ কৰিব কুলধৰ শইকীয়া। আৰু কুলধৰ শইকীয়া গাদুৰি আনিবৰ বাবে সকলো ইতিমধ্যে সাজু হৈ আছে। আমি ইয়াৰ যি শোভাযাত্ৰা হ'ব, যি সাংস্কৃতিক শোভাযাত্ৰা, সেই সাংস্কৃতিক শোভাযাত্ৰাৰো মূল যি অংশ হ'ব সেই অংশ আমি দেখুৱাবলৈ যত্ন কৰিম। কিন্তু পৰমানন্দ ৰাজবংশী আহি আছে, আমি পৰমানন্দ ৰাজবংশী ডাঙৰীয়াৰ পৰা আমি মন্তব্য ল'বলৈ যত্ন কৰিম। আজি আপোনাৰ এইটো ভাষণ ইতিমধ্যে আপুনি ৰাখিলে, আজি আপুনি দায়িত্বভাৰ অৰ্পণ কৰিব কুলধৰ শইকীয়াক। প্ৰায় ডেৰ বজাত আমাৰ মুকলি সভা অধিৱেশন হ'ব আৰু লগে লগে আপোনালোকে জানি সুখী হ'ব যে আমাৰ নৱনিৰ্বাচিত সভাপতিক 10:30 বজাত আমাৰ বংঘৰৰ পৰা শোভাযাত্ৰাৰে আদৰি আনিব আমাৰ কৰ্মকৰ্তাসকলে আৰু বৰ্ণাঢ্য শোভাযাত্ৰাৰে। আৰু তাৰপিছতে যি অধিৱেশন হ'ব সেই অধিৱেশনৰ মুকলি সভাত মই তেখেতক আজি আনুষ্ঠানিকভাৱে সভাপতি হিচাপে দায়িত্ব অৰ্পণ কৰিম। সেই কথাটো আপুনি ইতিমধ্যে আপুনি নস্যাৎ কৰিছে উপদেষ্টাৰ সুধিবলগীয়া একো নাই। কালি প্ৰতিনিধি সভাত মই নিজেই কৈছোঁ যে এই অসম সাহিত্য সভাপতিতকৈ আৰু কোনো ওপৰত থাকিব নোৱাৰে, সেই কাম মই হ'ব নিদিওঁ আৰু হ'ব নিদিলোঁ। মই থকালৈকে যেতিয়ালৈকে মই সভাপতি হৈ আছোঁ কালিলৈকে বা আজিলৈকে অসম সাহিত্য সভাৰ সভাপতিতকৈ
সন্মানীয় ব্যক্তি তেখেতক কোনোবাই উপরস্থারে মানে অবনমিত করব সেই কাম মই প্রমাণ রাজবংশী হব নিদিও। অসমীয়া ভাষাটো বিশেষকে যদি আমি দোকান পোহার চাও এটাও কিন্তু ইংরাজি ভাষার প্রচলন এটাও চলি আছে। মই এটা কথা আপনাদের কইছো যে আমার যেটা নাকি একটা গণ আন্দোলন আরম্ভ হওয়ার পিছত আমি দেখিছো সকলে আমি সেই ক্ষেত্রতেই সজাগ, কিন্তু এই সজাগতা আহিব লাগবে নিজের ঘরখনের। আর এই বিদায়ী সভাপতি হিসাবে আজি দিনটা কিবা এটা কবলে মই এটাই কথা কব খুঁজছো যে এই যে জাতীয় জীবনের যে সংঘাত হয়েছে এই জাতীয় জীবনের সংঘাতে চাব যে সংঘাতে আনে নতুন দিগন্ত, আর এই দিগন্ত আমি অসম সাহিত্য সভায় যে ইতিবাচক চিন্তা চর্চারে আমি ইতিমধ্যে সকল পক্ষর যে ধরনের একটা বুঝাবুঝি করছো, কারণ অসম সাহিত্য সভা হয়েছে অসমের জাতীয় জীবনের অভিভাবক। আর সেই কারণে আমি যখন সংগঠনে এই গণজাগরণের সৃষ্টির ক্ষেত্রে আগভাগ লৈছে সেই সকল আর সরকার সকল পক্ষ লগত লৈ আমি অসম সাহিত্য সভায় আমার জাতীয় জীবন সমৃদ্ধ করব লাগিব, ইয়ার পথ আমি বিচারিব লাগিব, আর পথ বিচার কারণে এটাই মাতন সংগঠন আছে সেইটা হচ্ছে অসম সাহিত্য সভা। চাকরি বাকরির ক্ষেত্রতো যদি অসমীয়া ভাষাটো আপনি যেহেতু কৈছে আপনি সভাপতি হয়ে থাকা অবস্থাত সেই কথা কেতিয়াও হব নাকি আপনি উপদেষ্টার পদটো নলয়, আপনি যেটা সভাপতির পদ আজি যেহেতু এরিব আনুষ্ঠানিকভাবে গতি তার পিছত হওয়ার সম্ভাবনা আছে নাকি? নয় নয়, কারণ আমার সংবিধানখন কেবল আমার প্রতিনিধি সভাহে পারে, কালি প্রতিনিধি সভা মই এইটো সুযোগে নিদিলো। আৰু এটা কথা, আৰু নিদিলো অসমীয়া অসম সাহিত্য সভা প্রাক্তন সভাপতি হয়ে থাকিম, আর প্রাক্তন সভাপতিবিলাকৰ এটা কাম আছে, সন্মানীয় কাম আছে, আর মোর যেহেতু দেহত অসম সাহিত্য সভা প্রাণর এটা মোর স্পন্দন আছে, আর মই জাতীয় জীবনের লগত মই সুর পৰা জড়িত, আর মই অসম সাহিত্য সভার নবনির্বাচিত সভাপতি সকল ক্ষেত্রতে সহায় করে যাম, আর মই নিজাববিয়াকেও মই ভাবিছো যে আমার যে ভাষা বা অন্যান্য জাতীয় জীবনের কাম মই করিম, করার তো বাধা নাই, দেশের কারণে দেশ বলে তো আদেশ নালাগে, জাতীয় জীবন বলে কলে তো আদেশ নালাগে, আর সেই কামে মই করে যাম, আর আপনার লগত আছে নয় আপনার লগত লৈ জাতীয় জীবন সু সমৃদ্ধ করবর কারণে বিশেষ অসমীয়া ভাষা আপনাদের মন করেছে যে আজি সাত বছরে মই এই কামটা করে আছো, ইতিমধ্যে সরকারখানে অসমীয়া ভাষার ক্ষেত্রে কিছু ইতিবাচক পদক্ষেপ লৈছে, আর সেই কারণে মই বর্তমানের সরকারের মুরব্বী দুগারীকে মই মানে কৈছো যে তাকে ধন্যবাদ দিছো, কারণ অসমীয়া ভাষা অসমৰ সকল জনগোষ্ঠীরে ই সংযোগী ভাষা, আর অসমীয়া ভাষা প্রধান ভাষা হব লাগিব, আর অন্যান্য যখন নাকি আমার মাতৃভাষা আছে সেই মাতৃভাষা বিকাশের কারণে আমি কেন ধরনের অসম সাহিত্যভাবে কাম করেছো সেইবিলাক কথা অন্তত আপনাদের জানে, আর এই কথাও আমি কব খুঁজি যে মাতৃভাষা হয়েছে আমার জন্মসত্ব, আর ইয়াত যখন চাকরি করব যখন নাকি ইয়াত অন্যান্য সেবা আগবাব সেই সকল আমি কৈছো বাহিরপরা অহা সকলকে কৈছো যে আপনাদের অসমীয়া ভাষা শিকিব লাগিব, মাতৃভাষা আপনাদের অগ্রাধিকার দিব লাগিব, অন্যথায় আমি অসম সাহিত্য সভা আর অসমের মানুষে যিনি জাগরণের সৃষ্টি হয়েছে এই জাগরণের সন্দর্ভত আমি ঘরেরপরা নিজের অনুষ্ঠান প্রতিষ্ঠানেরপরা আমার যিনি আমি যাক সরকারি চাকরিয়াল আছো বা আমার বহুজাতিক কোম্পানি আমি যাকে কাম করো সকলে নিজের ভাষাক আমি সকলে আত্ম আমার যিনি সম্মান হিসাবে লওয়া হোক দেখিব অসমীয়া ভাষা আকো বিশ্বর প্রভাবালে যে নাকি জ্যোতিপ্রসাদর স্বপ্ন এই স্বপ্ন সার্থক হয়েছে। আর একটা ভাল খবর, এই ভাল খবরটা দিছে কি যে আমি বিশ্ব সম্মিলন আরম্ভ করিম, আপনাদের সাংবাদিকসলক মই কৈছো যে বিশ্ব সম্মিলনত আপনাদের আমি ২০গৰাকী ৩০গৰাকী আমি লৈ যাম, আর এই বিশ্ব সম্মিলন আমার প্রবাসী বিভিন্ন দেশ থাকা অসমীয়াসলক লৈ আমি আরম্ভ করছো, আমার যে জ্যোতিপ্রসাদে যে কৈছিল কামরূপা মোৰ অসমীয়া ভাষা জগত সভালে যাব উজ্জ্বল সু উজ্জ্বল কোহিনূৰ পিন্ধি হাঁহি জ্যোতিরূপা হব সেই তেখেতর যে স্বপ্ন এই স্বপ্ন সার্থক করব কারণে আমি ইতিমধ্যে বিশ্ব সম্মিলন ভারত আর অসম সম্মিলনের একটা নামকরণে আমি প্রতি বছরে বিশ্বর যিকোনো স্থানতেই আমি এই সম্মিলন পাতিবর কারণে চেষ্টা করছো, চেষ্টা নয় হবই। আর ভাল খবর, সেইটি ভাল খবর আপনাদের দিব খুঁজছো যে যিসকলে আমার লগত যাব সেইসকল থকা খোৱা বা স্থানীয় যাতায়াতি কোনো ধরনের পয়সা পাতি দিব নালাগে, মাত্র বিমানের খরচ তো আপনাদের বাকিখিনি আমার। আর প্রাক্তন সভাপতি হব যদিও বিভিন্ন উপসমিতি বা এনেকুৱা ধরনের আপনি থাকিব নাকি অধ্যক্ষ বা অন্য কিবা? নহয় নহয়, চাওক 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 চাওক, অসম সাহিত্য সভা অসম সাহিত্য সভাত আমি এটা জাতীয় বিদ্যালয় আরম্ভ করেছি, এই বিদ্যালয় ক্ষেত্রে আমি যদি সহায় নকরো নতুন কমিটিখন, কারণ নতুন কমিটিখনের আপনাদের জানে যে তেখেতসকলে অভিজ্ঞতা লাভ করবলে হলে আরো অন্তত এবছর লাগবে, মইতো বাহিরপরা হলে তো মই সহায় করব লাগবে, নহলে কেন এটা বিশাল অনুষ্ঠান অসম সাহিত্য সভা এতিয়া আগতকৈ বহু বর্ণাঢ্য বহু এটা মানে বিভিন্ন ক্ষেত্রত কিছুমান সিদ্ধান্ত কিছুমান মানে আমার অন্যান্য যাক নাকি আমার আঁচনি আছে সেই আঁচনিবিলাক যদি যে ভাষা গৌরব আঁচনি যে আমার বিদ্যালয় আঁচনি যে বিশ্ব আমার মানে মুক্ত শিক্ষা সংঘত
এইবোৰ ইমান ধেমালি নহয়। গতিকে মই যদি আজি তেখেতসকলক সহায় নকৰোঁ তেতিয়াহ'লে তেখেতসকলৰ কাম কাজত কিছু স্থবিৰতা আহি যাব। মই সহায় কৰিম প্ৰাক্তন সভাপতি ভাই, মই সন্মানীয় মানে সদস্য হিচাপে, সন্মানীয় আমাৰ অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি হিচাপে মই সকলো ক্ষেত্ৰতে তেখেতসকলক সহায় কৰি দিম। কালি আমাৰ এটা খুব গুৰুত্বপূৰ্ণ সিদ্ধান্ত এটা হৈছে যে আমাৰ যি নেকি শান্তি প্ৰক্ৰিয়া আলফা আৰু আমাৰ চৰকাৰৰ মাজত মৰ্যাদাপূৰ্ণভাৱে যাতে শান্তি আলোচনাত সকলোৱে অংশগ্ৰহণ কৰে আৰু আমি সন্মানীয় আমাৰ যিগৰাকী আলফা নেতা পৰেশ বুঢ়াকো আমাৰ প্ৰতিনিধিসভাই কৈছে যে তেখেতকো মৰ্যাদা সহকাৰে আলোচনাত বহি পেলাই যাতে শান্তি পৰিৱেশটো আনে তাৰ কাৰণে আমাৰ কালি প্ৰতিনিধিসভাই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু আমি ভাবোঁ যে এই যে মৰ্যাদাপূৰ্ণ শব্দটোৰে আমি কি ক'ব বিচাৰিছোঁ নিশ্চয়সকলে গম পাইছে যে তেখেতসকল আহক আৰু শান্তি আলোচনা বহক। আৰু ইতিমধ্যে যি নেকি বড়ো চুক্তি হৈছে শান্তি চুক্তি, সেইবিলাক ক্ষেত্ৰতো আমাৰ কিছু কৰণীয় আমি কৈছোঁ যে আমাৰো কিছু কৰণীয় আছে, কাৰণ বড়ো চুক্তি বা যি নেকি বড়ো স্বায়ত্ব শাসন বা পৰিষদ বা অঞ্চল যি হিচাপে তেওঁলোকে এটা মানে চুক্তিখন হৈছে, সেই চুক্তিত অসম সাহিত্যভাৱে স্পষ্টভাৱে এটা কথা কৈছোঁ যে সেই অঞ্চলত থকা খিলঞ্জীয়া মানুহৰ যিটো অধিকাৰ, সেই অধিকাৰ কোনেও কাঢ়ি নিব নোৱাৰিব। সেই অধিকাৰ ভাষাৰ অধিকাৰ, ৰাজনৈতিক অধিকাৰ, কাৰণ আপোনালোকে জানে যে তাত ইমানবোৰ আমাৰ খিলঞ্জীয়া মানুহ আছে। আমি জনজাতি খিলঞ্জীয়া আৰু খিলঞ্জীয়াৰ মাজত দ্বন্দ্বটো নিবিচাৰোঁ। আমি কিন্তু জনজাতিসকলৰ যি নেকি অধিকাৰ সেইটো আমি অক্ষুণ্ণ থাকক, আমি অসম সাহিত্যভাৱে সদায় তেওঁলোকৰ পক্ষত আছোঁ। কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে আমাৰ যিসকল খিলঞ্জীয়া মানুহৰ ভাষা আমাৰ অবড়ো বুলি কোৱা নাই, কাৰণ যিবিলাক খিলঞ্জীয়া মানুহ আছে তাত তাত আজি কোচ ৰাজবংশী বা অন্যান্য নাথ যোগী বা অন্যান্য আমাৰ যিবিলাক আমাৰ মানে আপোনালোকে জানে যে সূত্ৰধাৰ প্ৰমুখে বহু খিলঞ্জীয়া মানুহ আছে। এই খিলঞ্জীয়া মানুহৰ ভাষা, এই খিলঞ্জীয়া মানুহৰ ভূমিৰ অধিকাৰ আৰু তাৰ ৰাজনৈতিক অধিকাৰ কাঢ়ি নিব এইটো হ'ব নোৱাৰিব। তাৰ কাৰণে এটা উপযুক্ত পথ খোলা আছে, সেই খোলা ক্ষেত্ৰত আমি অসম সাহিত্যভাৱে সহযোগ কৰিম, চৰকাৰকো সহযোগ কৰিম, তেওঁলোকেও সহায় কৰিম। কিন্তু খিলঞ্জীয়া মানুহৰ অধিকাৰ কিন্তু আমি কেতিয়াও কাকো কাঢ়ি ল'বলৈ কাকো আমি কৰ্তব্য নিদিওঁ। শেষত আপোনাক এটা কথা সুধোঁ, যিহেতু এইবাৰ দেখিবলৈ পাইছোঁ যে অসম সাহিত্যসভাৰ অধিৱেশনত ৰাজনৈতিক ব্যক্তিৰ প্ৰৱেশ আপোনালোকে নিষিদ্ধ কৰিছে বা নিমন্ত্ৰণ জনোৱা নাই, এই পৰম্পৰাটো অব্যাহত থাকে নহয়? ৰাজনৈতিক ব্যক্তি আমি নিষিদ্ধ কৰা নাই। আপোনালোকে জানে যে অসম সাহিত্য সভাৰ যিসকলে ইয়াৰ সদস্য সেইসকল সকলোৱেই একো একোটা ৰাজনৈতিক দলৰ ব্যক্তি। কিন্তু যেতিয়া আমি এইখন ঐতিহ্যমণ্ডিত পতাকাতলত যেতিয়া সমবেত হওঁ, যেতিয়া আমি অসম সাহিত্যৰ মঞ্চত সমবেত হওঁ, তেতিয়া কিন্তু আমি পাহৰি যাওঁ, মই বিজেপি, মই এজিপি, মই UDF, মই বোলে কংগ্ৰেছ, এইবোৰ পাহৰি যাওঁ আৰু সেয়া হৈছে অসম সাহিত্যৰ বাহাদুৰী। কিন্তু ৰাজনৈতিক যিসকলে মানে নেতা হিচাপে বা তেওঁলোকে পদমৰ্যাদা আছে তেখেতসকলক আমি অসম সাহিত্যসভাৰ অধিৱেশনত মাতিছোঁ, কিন্তু তেওঁলোকক আমি যিসকলক আমি মাতিছোঁ সেইসকলক মঞ্চত মাত্ৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী, মাননীয় শিক্ষামন্ত্ৰী, আমাৰ আৰণীয় সমিতিৰ সভাপতি, এই ধৰণৰ ব্যক্তিবিশেষকে আমি স্থান দিয়াৰ কাৰণে আমি এটা পদক্ষেপ গ্ৰহণ কৰিছোঁ। আৰু যিসকল সন্মানীয় বিভিন্ন ৰাজনৈতিক দলৰ নেতা, পালি নেতা বা অন্যান্য আমাৰ প্ৰাক্তন পদাধিকাৰীসকল আহিব, তেখেতসকলৰ কাৰণে আমাৰ মঞ্চৰ সন্মুখত সুন্দৰভাৱে তেখেতসকলক বহাৰ মেলাৰ ব্যৱস্থা আৰু থকা খোৱাৰ ব্যৱস্থা বা অন্যান্য ক্ষেত্ৰত আমাৰ তেওঁলোকৰ মৰ্যাদা আমি দিম। কিন্তু মঞ্চখনত অসম সাহিত্যসভাৰ যিখন মঞ্চত অসম সাহিত্যৰ সভাপতি থাকিব, সেইখন মঞ্চত আমি ৰাজনৈতিক দলৰ কৰ্মকৰ্তাসকলক আমি প্ৰৱেশটো নিষেধ কৰা নাই, আমি এটা সীমাবদ্ধ ৰূপত আমি থৈ দিছোঁ। তেওঁলোকে আহিব পাৰিব, তেওঁলোকে এইখন নিজৰ অধিৱেশন, অসম সাহিত্যসভাটো সকলোৰে, অসম সাহিত্যসভা কেৱল কি অসম সাহিত্যসভা বুলি যিসকল ব্যক্তি আছোঁ মই আছোঁ, মইতো ধৰক কোনোবা ৰাজনৈতিক দলৰ প্ৰতিটো মোৰ আনুগত্য থাকিব পাৰে, কিন্তু মই সেইটো নিৰীক্ষিব নোৱাৰোঁ। এয়াই অসম সাহিত্যসভাৰ সভাপতি বা কৰ্মকৰ্তাসকলৰ নিজস্ব চিন্তা আৰু চেতনা। মই সকলোকে ধন্যবাদ দিছোঁ। এইকেইদিন আজি প্ৰায় এটা দশক জুৰি আপোনালোকে মোক যথেষ্ট সহায় সহযোগ কৰিছে আৰু মই খুব ভাল পাওঁ। কিয় জানেনে, মোৰ দুখ দেখুৱাই দিলে মই আটাইতকৈ ভাল পাওঁ, কাৰণ দুখ দেখুৱালেহে মই গম পাম যে মই কি ভুল কাম কৰিছোঁ। কাৰণ ইমান কাম, কামৰ মাজত ভুল হ'বই, কাম কাম কৰা মানুহৰে ভুল হয়। গতিকে আপোনালোকে ভুল ত্ৰুটি শুধৰাই দি এই অভাজনক যি ধৰণে প্ৰতিষ্ঠা কৰিছে জাতীয় জীৱনৰ কাম কৰাৰ ক্ষেত্ৰত মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকক মই কেতিয়াও আপোনালোকক মই নেৰোঁ, আপোনালোকে মোক নেৰিব আৰু মোক সকলো ক্ষেত্ৰতে সহায় কৰিব লাগিব, কাৰণ ভৱিষ্যতৰ জাতীয় জীৱনৰ কাম কাজৰ ক্ষেত্ৰত মই কৰি যাম। আপোনালোকে যাতে ভুল নুবুজে আৰু যাতে মানে কিবা যদি বেয়াকৈ কৈছোঁ যাতে বেয়া নাপায়, ক্ষমা কৰি দিয়ে। উপসভাপতি ডাঙৰীয়া আছে, মই তেখেতৰ আজি যিহেতু আপুনিও বিদায়ী, যিহেতু আৰু দায়িত্বভাৰ অৰ্পণ কৰিব, সাহিত্যসভাৰ পৰা বিদায় মই লোৱা নাই। মোৰ আজীৱন সাহিত্যসভাৰ লগত মোৰ মানে 1960 চনতেই মই অসম সাহিত্যসভাৰ আজীৱন সদস্য, গতিকে সাহিত্যসভাৰ লগত মই জীৱন আছোঁ, ৰাইজ মোৰ লগত আছে, ৰাইজৰ চিৰদিন সেৱা কৰিবৰ কাৰণে মই সদায় প্ৰস্তুত আছোঁ। গতিকে মোৰ চিৰচেনেহী, মোৰ ভাষাজনী মাতৃক মই সদায় নমস্কাৰ কৰোঁ, শ্ৰদ্ধা জনাওঁ আৰু মাতৃৰ আশীৰ্বাদ হ'লেহে
আমার ভবিষ্যৎ জীবন উন্নত হব। নিশ্চয় রাজু ধন্যবাদ জানাইছো। শুৱালকুছিৰ জ্যোতি ক্ষেত্ৰৰ পৰাই পোনপটীয়া সম্প্ৰচাৰ সভাপতি আৰু উপসভাপতি বিদায়ী সভাপতি আজি তেওঁৰ ভাষণ ৰখাৰ পিছতে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে। আৰু ইতিমধ্যে আমি জনাইছো যে আজি অসম সাহিত্য সভাৰ দ্বিতীয়টো দিন আৰু কিছু সময়ৰ পিছতেই প্ৰায় 10:30 বৰ্তমান কুলধৰ শইকীয়া যিগৰাকী নৱনিৰ্বাচিত সভাপতি তেওঁক আদৰি অনা হ'ব। সমান্তৰালভাৱে বিভিন্ন ক্ষেত্ৰৰ অসমৰ বিভিন্ন ক্ষেত্ৰৰ যথেষ্ট সংখ্যক সাহিত্যনগৰ ভিৰ দেখিবলৈ পোৱা গৈছে শুৱালকুছিত আৰু লোকেলোকাৰণ্য হৈ পৰিছে। কিছু সময়ৰ পিছতে আমি দেখুৱাম পুনৰবাৰ পোনপটীয়া সম্প্ৰচাৰ আৰু সপ্তদিতম অধিৱেশনৰ এই দিনজোৰা কাৰ্যসূচী অব্যাহত থাকিব, সংযুক্ত হৈ থাকিব। ৰাজুবোৰ আমাৰ সৈতে প্ৰতি মুহূৰ্তৰ বতৰা আমি দি যাম সাহিত্য সভাৰ প্ৰাংগণৰ পৰা। এই মুহূৰ্তত ডব ডবকৈ জ্বলিছে বুঢ়ীদিহিং নৈৰ পানী। দুলীয়াজানৰ টেঙাখাটেৰে বৈ যোৱা বুঢ়ীদিহিং নৈত জুই, নৈখনত পৰিছিল অইলৰ পাইপ লাইনেৰে নিৰ্গত হোৱা খাৰুৱা তেল। শনিবাৰে নিশা কোনো দুষ্কৃতিকাৰী অগ্নিসংযোগ কৰাৰ বাবে সৃষ্টি হৈছে ভয়ংকৰ অগ্নিকাণ্ডৰ। টেঙাখাটৰ পাণখোৱা ঘাটত কোনো লোকে বুঢ়ীদিহিং নৈত অগ্নিসংযোগ কৰে। বিগত তিনি দিন ধৰি দুলীয়াজানৰ 16 নম্বৰ তিনিআলি পাৰ সমীপৰ অইলৰ পাইপ লাইনেৰে নিৰ্গত হোৱা খাৰুৱা তেল চহৰখনৰ পানী নিষ্কাশনৰ মুখ্য নলায়েদি বুঢ়ীদিহিং নৈত পৰি সৃষ্টি হৈছে ভয়ংকৰ প্ৰদূষণৰ। অগ্নিকাণ্ড ইমানেই ভয়াৱহ আছিল যে অগ্নিকাণ্ডই ক্ষান্তেকতে আৱৰি ধৰে নৈখনৰ বিস্তীৰ্ণ অঞ্চল, যাৰ ফলত আতংকিত হৈ পৰিছে নৈপৰীয়া লোকসকল। ইফালে ঘটনাস্থলীত অইলৰ অগ্নিমাপক বাহিনীৰ কেইবাখনো গাড়ী উপস্থিত হৈ জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়, যদিও দুষ্কৃতিকাৰীয়ে যাতে পুনৰ অগ্নিকাণ্ড সংযুক্ত কৰিব নোৱাৰে তাৰ বাবে ঘটনাস্থলীত অইলৰ নিৰাপত্তা বিভাগৰ লগতে অইলৰ বহুসংখ্যক নিৰাপত্তা আৰক্ষী মোতায়েন কৰা হৈছে। ভয়ংকৰ অঘটনৰ পৰা কথমপি ৰক্ষা পৰিছে আমি দেখুৱাইছোঁ। এয়া বুঢ়ীদিহিং নৈৰ পানী ডব ডবকৈ জ্বলি উঠিছিল আৰু সমগ্ৰ অঞ্চল গোলা ধোঁৱা বৈ ধৰিছিল। এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল দুলীয়াজানৰ টেঙাখাটত, য'ত বৈ যোৱা বুঢ়ীদিহিং নৈ তেনেদৰে জুই সূত্ৰপাত হয়। অইলৰ পাইপ লাইনেৰে নিৰ্গত হোৱা খাৰুৱা তেল পৰিছিল নৈখনত আৰু শনিবাৰে নিশা কোনো দুষ্কৃতিকাৰী অগ্নিসংযোগ কৰাৰ পিছতেই এক ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত হয়। দৃশ্য আমি দেখুৱাইছোঁ বাওঁফালে আৰু সোঁফালে ইতিমধ্যে দেখুৱাইছোঁ যে কেনেদৰে এই পাইপ লাইন ইতিমধ্যেই মেৰামতি কৰাৰ ব্যৱস্থা কৰা হৈছে। টেঙাখাটৰ পাণখোৱা ঘাটত কোনো লোকে বুঢ়ীদিহিং নৈত অগ্নিসংযোগ কৰাৰ পিছতেই বিগত তিনিদিন ধৰি এনেদৰে দুলীয়াজানৰ 16 নম্বৰ তিনিআলিৰ সমীপৰ অইলৰ পাইপ লাইনেৰে নিৰ্গত হোৱা খাৰুৱা তেল নিষ্কাশনৰ ব্যৱস্থা কৰি থকা হৈছে। ভয়ংকৰ প্ৰদূষণৰ কিন্তু সৃষ্টি হৈছে এতিয়া বুঢ়ীদিহিং নৈত। আহিছে আন এক গুৰুত্বপূৰ্ণ খবৰ। কৰোনা ভাইৰাছত আক্ৰান্ত ভাৰতৰ দ্বিতীয়জন লোক, কেৰালাত আক্ৰান্ত আন এজন লোক, অহৰহ নিৰীক্ষণত ৰখা হৈছে লোকজনক। বৰ্তমান সুস্থিৰ লোকজনৰ স্বাস্থ্য, ভাৰতৰ আক্ৰান্ত প্ৰথমজন লোকো আছিল কেৰালাৰে। কৰোনা ভাইৰাছ ভাৰতৰ দ্বিতীয়জন লোক ইতিমধ্যে আক্ৰান্ত হৈছে ভাইৰাছত। কেৰালাতেই আনজন আক্ৰান্ত ধৰা পৰিছে। লক্ষণ দেখিবলৈ পোৱা গৈছে সেইগৰাকী ব্যক্তিৰ শৰীৰত। অহৰহ নিৰীক্ষণত বৰ্তমান ৰখা হৈছে ব্যক্তিগৰাকীক, চিকিৎসকৰ পৰ্যবেক্ষণত ৰখা হৈছে। বৰ্তমান তেওঁৰ স্বাস্থ্য সুস্থিৰ বুলি জানিব পৰা গৈছে। ভাৰতৰ আক্ৰান্ত প্ৰথমজন লোকো আছিল কেৰালাৰে আৰু দ্বিতীয়জন ইতিমধ্যে আক্ৰান্ত চিনাক্ত কৰা হৈছে। কেৰালাৰে হৈছে দ্বিতীয়জন ব্যক্তিও কৰোনা ভাইৰাছ ইতিমধ্যে এই ভাইৰাছত আক্ৰান্ত হৈছে ভাৰতৰ দ্বিতীয়জন লোক আৰু কেৰালাতেই চিনাক্ত হৈছে দ্বিতীয় এই ভাইৰাছত আক্ৰান্ত হোৱা দ্বিতীয়জন লোক। অহৰহ নিৰীক্ষণত বৰ্তমান ৰখা হৈছে ব্যক্তিগৰাকী। গুৱাহাটী মহানগৰীৰ পুনৰ আৰক্ষীৰ জালত পৰিছে 4টা দুৰ্ধৰ্ষ ডকাইত। ধৃত ডকাইত বিল্লাল হুছেইন, শ্বাহেদ আলী, আব্বাছ আলী আৰু আব্দুল কৰিম। হাতীগড় খানকা দলঙৰ সমীপত ডকাইতে পৰিচালনা কৰিছিল এই ডকাইতৰ দলটোৱে। হাতীগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ডকাইতকেইটাক। আৰক্ষীয়ে ডকাইতকেইটাৰ পৰা চোকা অস্ত্ৰ আৰু মোবাইল ফোন জব্দ কৰিছে। হাজু আৰু মুকালমুৱাত ঘৰ ভিতৰত ডকাইতকেইটাৰ কেইদিনমান পূৰ্বে বশিষ্ঠৰ চঞ্চল ধাবাৰ সমীপত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 9টাকৈ ডকাইতক। তাৰ পিছতেই পুনৰ 4টা দুৰ্ধৰ্ষ ডকাইত আৰক্ষী জালত পৰিছে। ডকাইতকেইটা হৈছে বিল্লাল হুছেইন, শ্বাহিদ আলী, আব্বাছ আলী আৰু আব্দুল কৰিম। হাতীগাঁৱৰ খানকা দলঙৰ সমীপত ডকাইতিৰ পৰিকল্পনা কৰিছিল আৰু হাতীগাঁও আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে ডকাইতকেইটাক। লগতে চোকা অস্ত্ৰ, মোবাইল ফোনো জব্দ কৰা হৈছে।
নির্মলা সীতারমণের বাজেটে অসমবাসীক দিলে এক সুখবর। শনিবারে দাখিল করা 2020-21 বর্ষর বাজেটত শিবসাগরক ঐতিহাসিক আইকনিক সাইট রূপে গড়ি তোলার বাবে ধার্য করা হয়েছে ধন। বিত্তমন্ত্রী নির্মলা সীতারমণে এই বাজেটত দেশের 5খন ঐতিহাসিক স্থানক আইকনিক সাইট হিসাবে গড়ি তোলার বাবে বাজেটত ধন নির্ধারণ করেছে। আহোম রাজত্বর ঐতিহ্যরে গরিমাময় শিবসাগরেও স্থান পাইছে 5খন ঠাইর ভিতর। আহোম রাজত্বকালের গৌরবময় ইতিহাসের অনেক মেটমরা সম্ভার সগৌরবে জিলিকি থাকা শিবসাগরত একটা আধুনিক সংগ্রহালয় স্থাপনের বাবেও বাজেটত ধন নির্ধারণ করা হয়েছে। শিবসাগরের সামগ্রী উন্নয়ন, ঐতিহাসিক সমলর সংরক্ষণ, সংবর্ধনের 500 কোটি টাকা ধন নির্ধারণের এই ঘোষণার পিছতে এটা উল্লাসিত হয়ে পড়েছে শিবসাগরবাসীর অসমবাসী। দীর্ঘদিন ধরে বিভিন্ন দল, সংগঠন আর ব্যক্তিয়ে শিবসাগরক ঐতিহ্য ক্ষেত্র আর পর্যটন নগরী হিসাবে গড়ি তোলার দাবি জানাই আসছিল। এনে প্রেক্ষাপটত বহু পলমক হলেও মোদী সরকারে কিছু পদক্ষেপ গ্রহণ করাত সুখ অনুভব করেছে শিবসাগরবাসী। মন্ত্রী নির্মলা সীতারমণে আজি ভারতবর্ষর চারিটা সাইটর, পাঁচটা সাইটর অঞ্চলের শিব ঐতিহাসিক শিবসাগরক যে আইকনিক সাইট হিসাবে ঘোষণা করাত আমি শিবসাগরবাসী হিসাবে অন্তত সন্তোষিত হয়েছো, আনন্দিত হয়েছো। যদি আইকনিক সাইট হিসাবে ভারত সরকারে শিবসাগরক স্থান দিয়ার কথা ঘোষণা করেছে, তেনহলে আমি ভারত দেশি বিদেশি পর্যটকের প্রাণকেন্দ্র হব শিবসাগর, ঐতিহাসিক শিবসাগরের বুরঞ্জী প্রসিদ্ধ শিবসাগর আমার নামত শিবসাগরের অতি উজ্জ্বলি উঠিব। শিবসাগর জেলার ইমান অপূর্ব সম্ভার আছিল, গতি তাক সুন্দরভাবে সংরক্ষণ নকরা, বিজ্ঞানসম্মতভাবে সংরক্ষণ করে ইয়াক যুগ সাপেক্ষ করে তোলাতে যে প্রয়োজন আছে সে করা নহল। গতি আমার এটা প্রত্যেকটা দিকতে এটা আমার প্রয়োজন আসে উন্নীতকরণের। গতি এই যে প্রকল্প হাতত লওয়া হব ঐতিহ্য আইকনিক সাইট, হেরিটেজ সাইট হিসাবে যে আইকনিক সাইট হিসাবে ঘোষণা করা হয়েছে, নিশ্চয়ই শিবসাগর জেলায় এক সুন্দর পরিবর্তন আনব। পাঠশালা সার্জলিমাম আর ডক্টর হীরেন গুহার প্রতিমূর্তি দাহ হিন্দু যুব ছাত্র পরিষদ আর অখিল ভারতীয় বিদ্যার্থী পরিষদের বরপেটা জেলা কমিটি আর বজালি শাখার উদ্যোগত শনিবারে সন্ধ্যা পাঠশালা নগরের মেইন চকত দেশদ্রোহী মন্তব্য দিয়া জে এন ইউ প্রাক্তন ছাত্র সার্জেল ইমাম আর বিশিষ্ট বুদ্ধিজীবী ডক্টর হীরেন গুহার প্রতিমূর্তি দাহ করে তীব্র প্রতিবাদ সাব্যস্ত করে। দুইটা সংগঠনের সদস্য সকলে সার্জেল ইমাম মুর্দাবাদ, হীরেন গুহাই মুর্দাবাদ আদি ধ্বনিরে পরিবেশ উত্তাল করে তোলে। প্রতিবাদী কার্যসূচী দুইটা সংগঠনের শতাধিক নেতা কর্মী উপস্থিত থাকি সার্জেল ইমামক যাবজ্জীবন কারাদণ্ড বিহিবল দাবি জানায়। সকিয়াই দিছো পরবর্তী কালত যাতে এনেকা ধরনের কোনো ধরনের বিতর্কিত মন্তব্য আগ্রহাই ইতিমধ্যে সার্জিল ইমাম সরকারিভাবে করায়ত্ত করা হয়েছে। আমি আমার দল সংগঠনের ফলপর আমি এই অনুরোধ করিম সরকারক আপনাদের নিউজের জড়িয়ে যাতে সার্জিল ইমামক যাবজ্জীবন কারাদণ্ডর দণ্ডে বিহিত করার ব্যবস্থা করা হয়। একাদশ দিনত ভরি দিলে মহানগরী বৈশিষ্ট্যপুরের মর্মান্তিক ঘটনায় দুর্ভগীয়া ঈশান আর ইভানলৈ শ্রদ্ধাঞ্জলি পরিয়াল আর স্থানীয় লোকর দুইটি কণমানির আত্মার সদগতির আয়োজন করা হয়েছে আজি নাম কীর্তনের। জন্মদিনের দিনাই ককায়েক ঈশানের সঙ্গে একেলগে মৃত্যুক আঁকালি লৈছিল কণমানি ইভানে। বিগত 23 জানুয়ারীত ভয়ঙ্কর অগ্নিকাণ্ডত জীবনে অগ্নিদগ্ধ হয়ে করুণ মৃত্যুক আঁকালি লৈছিল ঘরের ভিতরতে আবদ্ধ দুইটি কণমানি ভাতৃয়ে। মহানগরী ওয়াইরলেসর বৈশিষ্ট্যপুরের 1নং উপপথত সংঘটিত হয়েছিল এই হৃদয় বিদারক ঘটনা, যায় জোকারি গৈছিল প্রতিজন লোকের হৃদয়। আজিও রাজ্যবাসী পাহরিব পৰা নাই কণমানি ঈশান আর ইভানের স্মৃতি। আর সেই দুই ভাতৃর আজি যেহেতু নাম কীর্তনের আয়োজন করা হয়েছে, শ্রদ্ধাঞ্জলি জানাব পরিয়ালে লগতে স্থানীয় রাইজে, যেহেতু কোনেও পাহরিব পৰা নাই এই ঘটনা, যে মর্মান্তিক ঘটনায় প্রতিগীর হৃদয় জোকারণের সৃষ্টি করেছিল। আর দুই কণমানি ভাতৃলৈ আজি শ্রদ্ধাঞ্জলি পরিয়ালবর্গর লগতে স্থানীয় রাইজর। দুইটি কণমানির আত্মার সদগতির নাম কীর্তনের আয়োজন করা হয়েছে। আর যেহেতু যে শোকাবহ ঘটনা সংঘটিত হয়েছিল বৈশিষ্ট্যপুরের 1নং উপপথত, যত দেখবলে পাওয়া গেছিল যে দুটি কণমানি আবদ্ধ হয়ে পড়ছিল ঘরের ভিতরতে, আর যয়ঙ্কর অগ্নিকাণ্ড সংঘটিত হয়েছিল সেই অগ্নিকাণ্ডতেই জীবনতে অগ্নিদগ্ধ হয়ে মৃত্যু সাবটি লৈছিল দুটি কণমানিয়ে। আর বিগত 23 জানুয়ারীত সংঘটিত হয়েছিল এই ভয়ঙ্কর ঘটনাটি।
পৰৱৰ্তী খবৰ। কেন্দ্ৰীয় বাজেটক সমালোচনা কৰা সকলক প্ৰত্যুত্তৰ দি শনিবাৰে দাখিল কৰা 2020-21 বৰ্ষৰ বাজেটক অৰ্থনৈতিক সংস্কাৰৰ ভেটি আখ্যা দিছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। নেটৱৰ্ক 18ৰ গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীৰ সৈতে হোৱা একাচুটীয়া সাক্ষাৎকাৰত নিৰ্মলা সীতাৰমণে কয় যে বাজেট দাখিলৰ পৰাই অৰ্থনৈতিক লৈ জনতাৰ মনত থকা শংকাও দূৰ হ'ব। এই বাজেটে কম উপাৰ্জন কৰা আৰু মধ্যবিত্ত লোকৰ বাবে যথেষ্ট সকাহ কঢ়িয়াই আনিছে। I would have thought that this budget, if anything, has really put in a lot of work to show that we mean every number that we've stated. Right. So, will the budget really stimulate rural demand? I think, you know, one of the things that everyone was looking forward to in this budget, how will rural demand get stimulated? So, what are some of the specific things you feel will do that? The fact that after due consideration, nearly 3 lakh crores have been allocated for agriculture and rural development put together. And the various specific schemes which the Prime Minister has been talking about. And the focus on aspirational districts, backward among some of the states which are doing well and backward among those who are not probably doing so well, are chosen, about 112 of them. Looking at building hospitals there, getting two-tier and three-tier cities in those aspirational districts also to pick up, bringing in SHGs as a backward linkage for aggregation in rural produce, making sure the coastal fishing villages will have their own FPOs, farmer, fish farmer produce organizations, bringing the NABARD and MUDRA to the rural areas to give them more of such loans with which the farmers' issues will be addressed, where silos can be built at taluk level. These are things with which we think the rural issues can be meaningfully addressed. Pehla, personal income tax mein katauti. Aur naya system mein agar aap income tax bharna chahte hain, to rate to ekdam ghat gaye. Aur aapke upar ye sardard bhi nahi hai ki itna sara exemptions hai, इसमें कौन सा मेरे लिए फायदामंद है, इसका काम और रिसर्च करने का आपका आवश्यकता नहीं रहेगा, सिंपल करवा दिए। उससे सीधा मैं मानती हूँ मिडिल क्लास लोगों को और जस्ट मिडिल क्लास से नीचे जो हैं उन सब के हाथ में ज़्यादा पैसा अभी बन जाएगा। उस पैसा से वो क्या करेंगे, बचत में रखेंगे या खर्च उठाएंगे, वो उनके मर्जी है। हम स्पष्ट तौर पर हायर रेट का कम नहीं किया, 30% में जो हायर रेट हायर इनकम में है उनका 30 अभी भी जारी है। सो लोअर इनकम वाले मिडिल क्लास को ही ये कटौती हमने दिया है, जिससे संदेश ये स्पष्ट है कि आम जनता का राहत इससे मिलेगा, वो एक चीज है। दूसरा, गरीब और किसान और गांव में जो रहते हैं, गांव में जो रहने वाले युवा, उन सब के लिए अपॉर्चुनिटी क्रिएट करने के ही 16 पॉइंट्स मैंने स्पेसिफिकली एग्रीकल्चर एंड रूरल डेवलपमेंट के ऊपर बोले, और उन सब 16 पॉइंट का इंप्लीमेंट करने के लिए राशि भी, धनराशि भी 3 लाख करोड़ तक अलोकेट कर बैठी हूं। उसको उपयोग पूरे वो दोनों डिपार्टमेंट अगर करे तो ऐसे बदलाव रूरल जगह पर आएगा। আৰু নাগৰিকত্ব সংশোধনী আইনক লৈ নেটৱৰ্ক 18ৰ এক্সক্লুচিভ মন্তব্য কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ। বিজেপিৰ ইস্তাহাৰতে আছিল নাগৰিকত্ব সংশোধনী আইনৰ প্ৰসংগ। চি এ এৰ জৰিয়তে ভাৰতৰ ভাৱমূৰ্তিত কোনো প্ৰভাৱ নপৰে বুলি স্পষ্ট কৰি দিছে বিত্তমন্ত্ৰীগৰাকী। We may have started late, but we have very clearly explained that it goes against nobody. And it doesn't question the citizenship of anybody. It is a law to give citizenship and not remove citizenship. And it is something which suited all political parties when they were in power. They gave assurances, but they didn't fulfill. This is not something which we have come to do today without taking the mandate of the people on it. We put it in our manifesto. Many other parties have also put it in their manifesto.
We have gone to the public seeking vote inclusive of this point, and we've got the mandate. Are we to do the job or not? So I don't think we have done anything as a surprise. মাজৰ মাথোৱাৰ দুটা দিন বুধবাৰৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বোকাখাল অধিৱেশন ইতিমধ্যে নুমলীগড়ৰ দিহিঙীয়াৰ মহুৰা পথাৰত প্ৰায় সম্পূৰ্ণ হৈ উঠিছে অধিৱেশনৰ প্ৰস্তুতি। এইবাৰ অধিৱেশনৰ মুখ্য আকৰ্ষণ হ'ব পতাকা দেৱী, ক্ষমা কৰিব, পতাকা বেদী। অধিৱেশনলৈ অহা লক্ষ লক্ষ ভকত বৈষ্ণৱক আকৰ্ষণ কৰিবলৈ এপাহ পদুম ফুল পানীত উপঙি থকাৰ আৰ্হিত অতি নিখুঁত আৰু সুন্দৰকৈ নিৰ্মাণ কৰা হৈছে পতাকা বেদীটো, য'ত থাকিব এটা নামঘৰ, মণিকূট আৰু গুৰু আসন। এই পতাকা বেদীয়ে বিশেষভাৱে সৌন্দৰ্য বৃদ্ধি কৰিব এইবাৰৰ অধিৱেশনথলীৰ। 5 ফেব্ৰুৱাৰীৰ পৰা 8 ফেব্ৰুৱাৰীলৈকে চাৰিদিনীয়া আড়ম্বৰপূৰ্ণ কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব শংকৰ সংঘৰ 89 সংখ্যক অধিৱেশন। অধিৱেশনক লৈ প্ৰস্তুতি ইতিমধ্যে প্ৰায় সমাপ্ত হৈছে আৰু মাজত মাত্ৰ দুটা দিনহে বাকী আছে। বুধবাৰৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বোকাখাত অধিৱেশন আৰম্ভ হ'ব আৰু ইতিমধ্যে আমি জনাইছোঁ যে নুমলীগড়ৰ দিহিঙীয়া পথাৰ মহুৰা পথাৰত অধিৱেশনৰ প্ৰস্তুতি বিশাল আকাৰে, এই অধিৱেশনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। অহৰহ প্ৰতি মুহূৰ্ততে ইতিমধ্যে প্ৰস্তুতি চলি আছে অধিৱেশনৰ। এইবাৰ মুখ্য আকৰ্ষণ হ'ব পতাকা বেদীয়ে, যি কথা আমি লক্ষ্য কৰিছোঁ, আৰু অধিৱেশনলৈ আহিবলৈ লক্ষ লক্ষ ভক্তক আদৰিবলৈ সাজু হৈ পৰিছে ইতিমধ্যেই শংকৰ সংঘৰ অধিৱেশন। আৰু প্ৰণৱজ্যোতি শইকীয়াৰ সৈতে আমি পোনপটীয়াকৈ সংযোগ স্থাপন কৰিছোঁ। প্ৰণৱ, আপুনি জনাওক কেনেধৰণে চলিছে এই মুহূৰ্তত প্ৰস্তুতি? হয়, বহু প্ৰত্যাশিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 89 সংখ্যক বাৰ্ষিক অধিৱেশনলৈ মাজত মাথো দুটা দিন। এতিয়া লক্ষ লক্ষ ভকতক আদৰিবলৈ সাজু হৈ উঠিছে কাজিৰঙা সমন্বয় ক্ষেত্ৰ। দৈনিক ইয়াত হৰিনামেৰে মুখৰিত হৈ আছে আকাশ বতাহ, চাৰিওফালে মুঠৰ ওপৰত এতিয়া হৰিনামৰ ধ্বনি। আৰু মই বৰ্তমান উপস্থিত আছোঁ, মোৰ লগত বহুকেইজন লোক আছে, মই পোনে পোনে তেওঁলোকৰ পৰা জানিব বিচাৰিম দাদা কি ক'ব, কেনেদৰে প্ৰস্তুতি অধিৱেশনলৈ মাজত মাথো দুটা দিন আছে। কৃষ্ণ জয় গুৰু শংকৰ। আমি জয় জয়তে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বোকাখাত জিলা শাখাৰ তৰফৰ পৰা অসমৰ সমস্ত ভকত বান্ধৱ আৰু জনগণলৈ আমাৰ ভক্তি ভৰা সেৱা আগবঢ়াইছোঁ। আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 89 সংখ্যক বাৰ্ষিক অধিৱেশন ভাগ আমাৰ বহুৰ আকাংক্ষিত আৰু স্বপ্নৰ এখন অনুষ্ঠান আছিলে আৰু সেই স্বপ্ন আজি সফল হ'বলৈ আগবাঢ়িছে। আৰু মাজত দুদিন আছে, আমি 5 তাৰিখৰ পৰা সম্পূৰ্ণ সাজু হৈছোঁ ভকত বান্ধৱসকলক সেৱা কৰিবৰ কাৰণে। যিসকল ইয়াত জনগণৰ ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰা আহিব, তেখেতসকলক আমি সেৱা আগবঢ়াবৰ কাৰণে আমি সাজু হৈ আছোঁ। গতিকে আমি জয় জয়তেই পুৱাবেলা সমস্ত ভাৰতবৰ্ষৰ বিভিন্ন লোকসকলে যিসকলে ইয়ালৈ আহিব তেখেতসকলক আমি স্বাগতম জনাইছোঁ। আৰু আমি এই অনুষ্ঠান সফল কৰাৰ কাৰণে আমাৰ বোকাখাতবাসীৰ লগতে সমগ্ৰ গোলাঘাটবাসীয়ে আমাক সহযোগ কৰিছে, লগতে আমাৰ চুবুৰীয়া যোৰহাট, ধনশ্ৰী আৰু আমাৰ কলিয়াবৰ আৰু এনেকৈ বিভিন্ন ধৰণৰ চুবুৰীয়া জিলাসকলে আমাক সহযোগ আগবঢ়াই আমাক অন্ন একোহাঁচকৈ আগবঢ়াইছে। লগতে তেওঁলোকৰ যিসকল সেৱা বাহিনীৰ কৰ্মী আছে, বাপ বন্ধু সমস্তে দিনে আহি আমাক সহযোগ কৰিছে আৰু এই 89 সংখ্যক অধিৱেশন ভাগ সফল কৰাৰ কাৰণে তেওঁলোকে যৎপূৰ্ণ আছে, চেষ্টা কৰিছে। কিমান লক্ষ ভকতৰ এইবাৰ আগমন হোৱাৰ সম্ভাৱনা আছে? আমি 35 লক্ষৰো অধিক ভকত ইয়াত সমবেত হ'ব বুলি আমি আশা কৰিছোঁ। কাৰণ যিহেতু আমাৰ এই অধিৱেশনখনৰ আমি নামাকৰণ কৰিছোঁ বিশ্ব ঐতিহ্য কাজিৰঙা সন্মানৰ ক্ষেত্ৰ, গতিকে ইয়াত দল মত জাতি বৰ্ণ নিৰ্বিশেষে সমস্ত লোকসকল ইয়াত আমাৰ সমবেত হ'ব আৰু সমস্তকে আমি আহ্বান জনাইছোঁ। হয়, নিশ্চয়কৈ উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ ধৰ্মীয় অনুষ্ঠান ভাগলৈ মাজত মাথো আৰু দুটা দিন, জাতি বৰ্ণ ভাষা নিৰ্বিশেষে সকলো লোক ওলাই আহিছে। দিনে নিশা ইয়াত যিহেতু দুদিন আছে, এতিয়া দিনে নিশা ইয়াত শ্ৰমদান কৰিছে লোকসকলে, হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ আছে। মোৰ লগত এগৰাকী আই আছে, মই পোনে পোনে তেওঁৰ পৰা জানিব বিচাৰিম কি ক'ব কৃষ্ণ। আমি বেছি বৰ বেছি নাজানো, আমি এই অধিৱেশনৰ কাৰণে আমাৰ আই বাপ দিনে ৰাতি একদম নলে গ'লে লাগি লাগিছে। তাৰ উপৰি বহুত বহুত ভাল পাইছোঁ, বহুত বহুত দূৰণিৰ পৰা আই বাপ আহিছে, সহায় দিছে, নাম প্ৰসংগ কৰিছে আৰু বিভিন্ন ধৰণৰ কাম কৰিছে। এতিয়া সেৱা বাহিনী আহিছে, কোনোবা শৰণ লৈছে, কোনোবা
ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে হয় প্ৰণৱ আৰু যিটো বহু সংখ্যক দিনে নিশা আপোনালোক ব্যস্ত হৈ সম্ভাৱনা আছে আৰু লক্ষ লক্ষ ভক্ত আহিব গতিকে কেনে ধৰণৰ আয়োজন চলিছে থকা খোৱাৰ কেনে ধৰণৰ ব্যৱস্থা কৰা হৈছে অতিথিশালাৰ কি ব্যৱস্থা কৰা হৈছে বিশেষ আকৰ্ষণ যিহেতু এবাৰ পতাকা বেদী নিৰ্মাণ কৰা হৈছে তাৰ মুখ্য আকৰ্ষণ হ'ব গতিকে সেই সন্দৰ্ভতো কিছু যদি জনাৰ চেষ্টা চলায় আপুনি হয় নিশ্চয়কৈ যিহেতু এটা দেখা পোৱা গৈছে যিটো এবাৰ পতাকাৰ বেদী ব্যতিক্ৰমী ৰূপত বনোৱা দেখা পোৱা গৈছে ইয়াতে একেটা পদুম ফুলৰ আহিত বনোৱা হৈছে কি ক'ব কেনেদৰে আয়োজন কৰিছে হয় হয় আমি এটা পদুম ফুলৰ আহিত আমাৰ চাৰিওফালে পানী থাকিব যাতে পাতিত পদুম ফুল ফুলি আছে তাৰ ওপৰতে আমাৰ বেদী স্থাপন কৰা হৈছে আৰু এইটোৱে আমাৰ জনসাধাৰণক আনন্দ পদুম ফুলৰ প্ৰতীক হ'ল আনন্দ প্ৰতীক আৰু সকলোকে হৃদয়ত এই পৰমানন্দ প্ৰকাশ কৰিব বুলি আমি আশা কৰিছোঁ যিহেতু অসংখ্য ভক্তৰ আগমন হ'ব তেওঁলোকৰ থকা খোৱাৰ বাবে কেনেধৰণে ব্যৱস্থা কৰিছে বিশেষ কিবা ব্যৱস্থা কৰিছে নেকি এবাৰ হয় হয় আমাৰ এতিয়া 217টা শিবিৰতকৈ অধিক শিবিৰ আমাৰ নিৰ্মাণ কৰা হৈ গৈছে ইতিমধ্যে আৰু আমাৰ ইয়ালৈ যেতিয়া বিশ্ব ঐতিহ্য কাজিৰঙা নামকৰণ কৰা হৈছে ইয়াত বিভিন্ন লোকসকল সমবেত হ'ব দেশী বিদেশী পৰ্যটকসকলক থাকিবৰ কাৰণে আমাৰ বিশেষ শিবিৰ নিৰ্মাণ কৰা হৈছে আৰু যিসকল অন্যান্য প্ৰখ্যাত লোক আহিব তেখেতসকলকো আমি ৰখা মেলা কৰাৰ কাৰণে সুব্যৱস্থা কৰা হৈছে দেখা পোৱা গৈছে যিটো যি 37নং ৰাষ্ট্ৰীয় ঘাইপথত দেখা পোৱা গৈছে যি নামঘোষা আৰু ভক্তিৰত্নাৱলী বাণী কিছুমান লিখাৰ এটা প্ৰক্ৰিয়া কৰিছে এই ক্ষেত্ৰত কি ক'ব হয় হয় আমি যিটো ডিভাইডাৰ আছে ফ'ৰ লেনৰ যিটো ডিভাইডাৰ আছে তাৰ মাজত আমি বেৰিকেড দিয়া হৈছে আৰু তাত গুৰুজনাৰ শ্ৰীমন্ত শংকৰদেৱৰ আৰু তেৰাৰ প্ৰপন্ন শিষ্য মাধৱদেৱৰ নামঘোষাৰ বিভিন্ন পংক্তি আমি তাত নাম মানে অংকিত কৰা হৈছে যাতে ইয়াত সময়ত হোৱা বাপ সমস্তই গুৰু দুজনাৰ এই বাণীসমূহ তেখেতসকলে পুহিব পাৰে আৰু তেখেতসকলে এই কথাখিনি হৃদয়ত লৈ যাব পাৰে আৰু এইটো এটা আমাৰ প্ৰচাৰ প্ৰসাৰৰ এটা মাধ্যম হৈছে হয় নিশ্চয়কৈ প্ৰচাৰ প্ৰসাৰকে ধৰি সকলো ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিছে এইবাৰ আদৰণি সমিতিয়ে মই নিউজ 18ৰ দৰ্শকসকলক পোনে পোনে এটা ভক্তিগীত এই মুহূৰ্তত শুনিব বিচাৰিম হৰিনাম এই মুহূৰ্তত শুনিব বিচাৰিম কৃষ্ণ জয় জয় হৰি জয় শ্ৰী ৰাম জয় সনাতন হৰি হে হৰি নাম ৰখে বৈকুণ্ঠ পকাশে প্ৰেম ৰমিত ৰণি হে জয় জয় ৰাখি জয় শ্ৰী জয় সনাতন হৰি হে শ্ৰীমন্ত শংকৰে পাৰ ভাঙি দিয়া পঢ়ে ব্ৰহ্মাণ্ডক ভেদিয়ে জয় জয় হৰি জয় শ্ৰী ৰাম জয় সনাতন হৰি হে গোবিন্দৰ প্ৰেম অমিত ৰণধি ব্ৰহে বৈকুণ্ঠৰ পৰাহে জয় জয় হৰি জয় শ্ৰীয়া জয় সনাতন হৰি হে ই পুৰুষাৰ্থ তাহাৰ নিজা হৰি নামে মূল ধাৰায়ে জয় জয় হৰি শ্ৰীৰাম জয় সনাতন হৰি ভক্তিদান দিয়া জগত পীড়া সংসাৰ
সিন্ধুয়ে জয় জয় হরি শ্রিয়া জয় সনাতন হরিয়ে কি পালো শঙ্কর বিনা নাহি নাহি আন বন্ধু হে জয় জয় হরি জয় শ্রীরাম জয় সনাতন হরি হে হরি ভক্তি দান দিয়া জগত প্রণাম চুটিয়া ধন্যবাদ জনাইছো আপোনালৈ আৰু মহুৰাপথৰ প্ৰায় সম্পূৰ্ণ হৈ উঠিছে প্ৰস্তুতি দুটা দিন আছে মাজত মাথো কিন্তু দেখিবলৈ পোৱা গৈছে যে যিহেতু বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হ'ব 5 ফেব্ৰুৱাৰীৰ পৰা 4 দিনীয়াকৈ গতিকে তাৰ বাবে ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে আৰু লক্ষ লক্ষ ভক্তক আদৰিবলৈ সাজু হৈ পৰিছে কাজিৰঙা সমন্বয় ক্ষেত্ৰ পৰৱৰ্তী খবৰ গুৱাহাটীত অনুষ্ঠিত হ'বলগীয়া ফিল্ম ফেয়াৰত অংশগ্ৰহণৰ বাবে সাজু হৈছে জুবিন গাৰ্গ জুবিনৰ মন্তব্য মোক যদি ফিল্ম ফেয়াৰলৈ মাতে তেন্তে মই যাম মই ফিল্ম ফেয়াৰ বন্ধ কৰিবলৈ নকওঁ ফিল্ম ফেয়াৰ খেলো ইণ্ডিয়াৰ দৰে অনুষ্ঠান হ'ব লাগে আমি নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধেহে আন্দোলন কৰিছোঁ ফিল্ম ফেয়াৰৰ বিৰুদ্ধে নহয় একাংশ শিল্পীয়ে বিষয়টো ভুলকৈ বুজিছে এইবোৰ বৰ্জন কৰিলে আমাৰেই লোকচান এনে অনুষ্ঠান বৰ্জন কৰাটো আন্দোলনৰ বিষয় হ'ব নোৱাৰে এই মন্তব্য আগবঢ়াইছে জুবিন গাৰ্গে বৰ্জন কৰোঁ চব বস্তু অংশগ্ৰহণ কৰাটো যদি মোক মাতে মই কৰিম সেইটো মই নাজানো এতিয়ালৈকে মই গম পোৱা নাই কিন্তু ফিল্ম ফেয়াৰ নিচিনা বস্তু হ'ব লাগে এইটো মই ফিল্ম ফেয়াৰ বন্ধ কৰিবলৈ কোৱা নাই খেল বন্ধ হ'ব নোৱাৰে এতিয়া খেলো ইণ্ডিয়া হৈছে খেলো ইণ্ডিয়া গানটো মই গাইছোঁ মই বনাইছোঁ নিজে কৰা গান আমাৰ আন্দোলন চলি আছে এইটো চলি থাকিব এইটো বেলেগ কথা এইটো কাৰ বিৰুদ্ধে কৰিছোঁ আমি ফিল্ম ফেয়াৰ বিৰুদ্ধে কৰা নাই বা কোনো খেলৰ বিৰুদ্ধে কৰা নাই সেইটো কিছুমান শিল্পীয়ে ভুলকৈ লৈছে কথাটো যে আমি যদি বৰ্জন কৰোঁ চব বস্তু মিউজিক স্পৰ্টছ আমি বৰ্জন কৰিব নোৱাৰোঁ সেইটো বৰ্জন কৰিলে আমাৰ নিজৰ লোকচান অৰ্থনীতি আমি বৰ্জন কৰিব নোৱাৰোঁ আমি এই যিটো কলাবৰেশ্যন যিটো এক্সচেঞ্জ হয় কালচাৰেল এক্সচেঞ্জ সেইটো আমি বৰ্জন কৰিব নোৱাৰোঁ সেইটো আন্দোলন নহয় কিন্তু মই সেইকাৰণে স্পষ্টভাৱে কৈ আছোঁ কথাটো যে আমি ফিল্ম ফেয়াৰ হওক মই ভাল পাম একো নাই মই মোক মাতিলে কৰিম নহ'লে নকৰোঁ কথাটো সেইটো